তলা আছে আজমলৰ লগত, ছাবি আছে হিমন্ত বিশ্ব শৰ্মাৰ লগত, পাঁচখন পেপাৰ আছে মই জিকিছোঁ, সাতচল্লিছটা সমষ্টিত সাতটাত বিজেপি এছেম্বলি বিজেপিয়ে লিড কৰিব, বাকী চবত বিজেপি হাৰিছে। ইণ্ডিয়াত কেতিয়াবা এনেকুৱা চি এম দেখি যায় ডেন্স কৰি থকা, ডেন্স কৰিবলৈ মন থাকিলে চিনেমাত যাব লাগে, ইউ ৰোলত জইন কৰিব লাগে। বিজয় হাজৰিকাৰ মৃত্যুৰ কথা কামনা নকৰোঁ, তেখেতে জীৱন মৃত্যুৰ লগত বৰদলৈৰ লগত খেলিব নাপায়, তেখেতৰ বয়স আছে, তেখেত দীৰ্ঘজীৱী হওক, তেখেত জীয়াই থকালৈকে, তেখেত জীয়াই থকালৈকে নগাঁৱৰ পৰা পাঁচবাৰ কোনোবা কোনোবাই কংগ্ৰেছৰ এম পি হ'ব। লগত আপোনালোকৰ প্ৰতিদ্বন্দ্বী কোন হ'ব? নগাঁৱত প্ৰতিদ্বন্দ্বিতা নাই, ছেকেণ্ড পজিশ্যনৰ কাৰণে এ আই ডি এফ আৰু বিজেপি লাগি আছে। মানুহৰ এতিয়া শ্লোগান কি, যে নগাঁৱৰ পৰা দিল্লীলৈ আকৌ যাব বৰদলৈ, অকল এইটোৱে শ্লোগান চলি আছে। বহুত মিয়া মুছলমান বিজেপিলৈ ধাৱমান আছে, কি অৰুণোদয় ফৰ্ম ল'বলৈ গৈছে, অৰুণোদয় ফৰ্মখন দিলে ল'বই চৰকাৰ, আমি থাকোঁতেও আঁচনি দিছোঁ। এখন সমাজবাদী গণতান্ত্ৰিক ৰাষ্ট্ৰত চৰকাৰে জনসাধাৰণক সহায় কৰাটো স্বাভাৱিক কথা, এনেই মিয়া মুছলমানক ফৰ্মখন নিদিয়ে। এতিয়া ইলেকশ্যন বুলি কৈছে যে মিটিঙত আহিবি ফৰ্মখন লৈ যাবি, ফৰ্মখন লৈছে, মই সুধিছোঁ এতিয়া আপোনালোকে দেখি আছে যে কৈছে গা দেখাবলৈ গৈছোঁ, ভোটটোতো দিওঁতে নেদেখে কোনেও। আৰু মানুহে কি কৈছে যে পদুম ফুল নগাঁৱত ছাৰ ইমান ৰঙা কেলৈ হৈছে, পদুম ফুলৰ ৰং অসমত বেলেগ, নগাঁৱত প্ৰাৰ্থীজনে হাত লগাৰ লগে লগে বেছি লাল হৈ গ'ল, মানুহে কৈ আছে, আপুনি শুনিছে, মানুহে কৈ আছে যে তলা ছাবি, তলা আছে আজমলৰ লগত, ছাবি আছে হিমন্ত বিশ্ব শৰ্মাৰ লগত, নগাঁও মানুহৰ মুখৰ কথা মই আপোনাক কৈছোঁ, কৈছে নাই আপোনালোকে? কৈছে যে কৈছে যে তলা আজমল ডাঙৰীয়াৰ লগত, ছাবি আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত, চব মানুহে বুজি আছে, চব মানুহে বুজি আছে, চিন্তা নকৰিব। আপোনালোক কেইখন বাহন পাব? পাঁচখন পেপাৰ আছে মই জিকিছোঁ, সাতচল্লিছটা সমষ্টিত সাতটাত বিজেপি এছেম্বলি বিজেপিয়ে লিড কৰিব, বাকী চবত বিজেপি হাৰিছে, মুখ্যমন্ত্ৰী চেহেৰা দেখিছেন নাই? এতিয়া মঞ্চ দেখিলেই মাইক দলিয়াই দিয়ে নাচিবলৈ আৰম্ভ কৰে। ইণ্ডিয়াত কেতিয়াবা এনেকুৱা চি এম দেখি যায় ডেন্স কৰি থকা, ডেন্স কৰিবলৈ মন থাকিলে চিনেমাত যাব লাগে, ইউ দলত জইন কৰিব লাগে, ইলেকশ্যনৰ মিটিঙত ভাষণ দিবলৈ আহি পেলাই মাইকটো দিলে দি ভাষণ দিয়া বন্ধ কৰি নাচিবলৈ কেলৈ লাগে? বিজয় হাজৰিকাৰ মৃত্যুৰ কথা কামনা নকৰোঁ, তেখেতে জীৱন মৃত্যুৰ লগত বৰদলৈৰ লগত খেলিব নাপায়, তেখেতৰ বয়স আছে, তেখেত দীৰ্ঘজীৱী হওক, তেখেত জীয়াই থকালৈকে, তেখেত জীয়াই থকালৈকে নগাঁৱৰ পৰা পাঁচবাৰ কোনোবা কোনোবাই কংগ্ৰেছৰ এম পি হ'ব। লগত আপোনালোকৰ প্ৰতিদ্বন্দ্বী কোন হ'ব? নগাঁৱত প্ৰতিদ্বন্দ্বিতা নাই, ছেকেণ্ড পজিশ্যনৰ কাৰণে এ আই ডি এফ আৰু বিজেপি লাগি আছে। মানুহৰ এতিয়া শ্লোগান কি, যে নগাঁৱৰ পৰা দিল্লীলৈ আকৌ যাব বৰদলৈ, অকল এইটোৱে শ্লোগান চলি আছে। বহুত মিয়া মুছলমান বিজেপিলৈ ধাৱমান আছে, কি অৰুণোদয় ফৰ্ম ল'বলৈ গৈছে, অৰুণোদয় ফৰ্মখন দিলে ল'বই চৰকাৰ, আমি থাকোঁতেও আঁচনি দিছোঁ। এখন সমাজবাদী গণতান্ত্ৰিক ৰাষ্ট্ৰত চৰকাৰে জনসাধাৰণক সহায় কৰাটো স্বাভাৱিক কথা, এনেই মিয়া মুছলমানক ফৰ্মখন নিদিয়ে। এতিয়া ইলেকশ্যন বুলি কৈছে যে মিটিঙত আহিবি ফৰ্মখন লৈ যাবি, ফৰ্মখন লৈছে, মই সুধিছোঁ এতিয়া আপোনালোকে দেখি আছে যে কৈছে গা দেখাবলৈ গৈছোঁ, ভোটটোতো দিওঁতে নেদেখে কোনেও। আৰু মানুহে কি কৈছে যে পদুম ফুল নগাঁৱত ছাৰ ইমান ৰঙা কেলৈ হৈছে, পদুম ফুলৰ ৰং অসমত বেলেগ, নগাঁৱত প্ৰাৰ্থীজনে হাত লগাৰ লগে লগে বেছি লাল হৈ গ'ল, মানুহে কৈ আছে, আপুনি শুনিছে, মানুহে কৈ আছে যে তলা ছাবি, তলা আছে আজমলৰ লগত, ছাবি আছে হিমন্ত বিশ্ব শৰ্মাৰ লগত, নগাঁও মানুহৰ মুখৰ কথা মই আপোনাক কৈছোঁ, কৈছে নাই আপোনালোকে? যে কৈছে যে তলা আজমল ডাঙৰীয়াৰ লগত, ছাবি আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত, চব মানুহে বুজি আছে, চব মানুহে বুজি আছে, চিন্তা নকৰিব। আপোনালোক কেইখন বাহন পাব? পাঁচখন পেপাৰ আছে মই জিকিছোঁ, সাতচল্লিছটা সমষ্টিত সাতটাত বিজেপি এছেম্বলি বিজেপিয়ে লিড কৰিব, বাকী চবত বিজেপি হাৰিছে, মুখ্যমন্ত্ৰী চেহেৰা দেখিছেন নাই? এতিয়া মঞ্চ দেখিলেই মাইক দলিয়াই দিয়ে নাচিবলৈ আৰম্ভ কৰে। ইণ্ডিয়াত কেতিয়াবা এনেকুৱা চি এম দেখি যায় ডেন্স কৰি থকা, ডেন্স কৰিবলৈ মন থাকিলে চিনেমাত যাব লাগে, ইউ দলত জইন কৰিব লাগে, ইলেকশ্যনৰ মিটিঙত ভাষণ দিবলৈ আহি পেলাই মাইকটো দিলে দি ভাষণ দিয়া বন্ধ কৰি নাচিবলৈ কেলৈ লাগি আছে? ঠিক আছে।